হেল্ল' ভিঅৰ্ছ জয় জগন্গ সমস্ত ৱেলকম কৰিছোঁ মোৰ চেনেলটো আজি টি ডি ডি চি এম আপেন্টছৰ পৰাই বহুত ইম্পৰ্টেণ্ট ক্লাছ ৰহিব কাৰণ আমি টু ডাইমেনচন জিঅ'মট্ৰিক কম্পিট কৰিব টু ডাইমেন্সন জিঅ'মেট্ৰিক ভিতৰত আপোনালোকৰ কোনেট জিঅ'মট্ৰিছ কোনেট জিমেট্ৰিকেৰে আপোনালোকৰ ডিষ্টান্স ফৰ্মু ছেকশ্যন ফৰ্মু এৰিয়া অফ ট্ৰাইংগে তো ক'লিনেট বিষয়ে দেখিব তাৰ সেই ষ্টেট লাইন ইন টু ডাইমেনশ্যন ভিতৰত আপোনাৰ স্ল'প্ৰ কনেপ্ট কোন দেখিব ইকুৱেচন অফ লাইন আপোনাৰ ডিফাৰেণ্ট ফৰ্মেৰে কেমে লিখিব আপোনালোকৰ স্ল' ইণ্টাৰচেড ফৰ্মে কেতিয়া লিখিব পইণ্ট স্ল' ফৰ্মি লিখিব আপোনালোকৰ ডবল পইণ্ট ফৰ্মে লিখিব ডবল ইণ্টাৰেট ফৰ্মে কেতিয়া লিখিব তো আপোনালোকৰ গোটেই পেণ্টটো গোটেই লাইন প্ৰেমতে ডিষ্টানস কেতিয়া কালকুলট কৰিব दुटा पारालाल लाइन भर डिटास्तकुलेट करेंगे सहित मोस् इम्पोर्टा आपको कोनिक्स सेक्सन जोटाने नेक्स्ट क्लास देखिबा आज खाली कोनिक्स सेक्सन न कोनिक सेक्शन जानते को सेक्सर आप चार्टा को सर्कल रोच्चर हाइपरबोला रुपये हाइपरवाला को एलिप्स रुकी आज कोनिक सेक्शन भितर सर्कल देखा आकंर जो स्ट्रेट लाइन टू डायमेंशन कोन ज्योमेट्री हम कंप्लीट देखिबा नेक्स्ट क्लास को पारावाला हाइपरवाला और आरोप एलिप्स नेक्स्ट क्लास में आसानु आरम्भ चैनल जो न्यू अच्छे अपने चैनल को सब्सक्राइब कर दींतु जहाँद्वारा एक टाइप इंपोर्टेंट वीडियो

টু ডি কয় লেন্থ বেথ হ'ল কি লেন্থ হাইট হ'ব যে কোনো দিটা থাকিব আপোনালোকৰ টু ডাইমেনচন আনটা যদি আপোনাৰ থই থাকিব ৱিথ যা ব্ৰেথ সেয়া আপোনাৰ যে কোনো দুইটা যদি আপোনাৰ থাকিব লেন্থ ব্ৰেথ আপোনাৰ থাকিব সি হ'ল টু ডি তিনিটা আপোনাৰ থাকিব লেন্থ ব্ৰেথ তাৰ সৈতে হাইট তিনিটা থাকিব একেসৰে সেই হ'ল আপোনালোকৰ থ্ৰী ডি এইবোৰ ল'য়াৰ ক্লাছৰ আপোনাৰ জানি থাকিব আৰু টু ডি চেপ আপ দেখি দিয়ক চৰ্কল হ'ব আপোনালোকৰ ৰেক্টাংল হ' ট্ৰাইংগলছ হ'ব অভাল হ'ব ট্ৰাফিজম হ' পাৰালোগ্ৰাম হ' আপোনাৰ হাইপৰ বোলা এলিএ পাৰাবলা ইবোৰ আপোনাৰ হ'ল টু ডি চেপ্ আশা কৰোঁ এইবোৰ কনচেপ্ট আপোনাৰ জানি থাকিব মানে এতিয়া মনত ৰখি টু ডাইমেনশ্যন মানে দুইটা ডাইমেচন থদৰ লেন্থ বেথ থাকিব নহ'লে লেথ হাইট থাকিব কিন্তু থ্ৰী ডাইমেচন মানে আপোনালোকৰ তিনিটা ডাইমেনশন থাকিব লেন্থ

গোটেই তাৰ আপোনালোকৰ এস কোৰ্ডেট আউ গোটেই আপোনালোকৰ ৱাই কোৱেট চলি নেক্সট কনচপ্ট ক'ত যোৱা নেক্সট কনচপ্ট আপোনাৰ এইটাই ল'ৰাৰ ক্লাছ মানে পঢ়ি থাকে ফাৰ্ট কোৱাডাৰ্ট ছেকেণ্ড কোৱাডেণ্ট ক' ফাষ্ট কোৱাডেণ্ট দেখোন বহুত পজিট ৰব চকেণ্ড কোৱাডেণ্টৰে নেগেট পজিট ৰে নেগেটিভ নেগেট ৰহ আৰু আপোনালোকৰ পজিট নেগেট ৰ এই সব আপোনাৰ জানিচি যি পইণ্টক আপোনাৰ আপোনাৰ ডিনোট কৰি পাৰিব কোনেট জেমোটৰে কোৰ্নেট জেমোট ভিতৰত কেমি হ'ব কাৰণ টু ডাইমেনচন আমি দুইটা কোৰ্ডনেট ৰ গোটেই হ'ল আপোনালোকৰ এছ কোৰ্ডনেট আ গোটেই আপোনাৰ ৰহে

আছেকেণ্ড যোন আছ আপোনালোকৰ ৱাই কোৰ্ডনেট এইটো গোটেই কোচ্চি আছে বিগত দিন মানক আছে কনচেপ্টটো আপোনাৰ কোৱশ্চিন আছোঁ মেথে তাৰমানে দেখোন এক্স কোৰ্ডনেট মানে দেখন্ত এডনেট টুৱেণ্টি অঁ মানে এস কোৰ্ডেটৰ মিনিং হ'ল ৱাই আক্সিছ্ৰু কোন্সৰ অঁ ৱাই আপুনি দেখি পাৰ্থিবেণ্টি ডিষ্টানস্ৰ অতি মানে এস কোৰ্ডেট মানে ডিষ্টান্স ফ্ৰম ৱাই আক্স এই আপোনালোক নোট বনাই পাৰিব এস কোৰ্ডিনেটৰ মিনিং হ'ল আপোনালোকৰ এছ কোৰ্ডিনেটৰ মিনিং হ'ল ডিষ্টান্স ফ্ৰম ৱাই আক্সিছ এইটাই মানে জমা আপোনাৰ এইটাই কেশচিন আছে বিগত দিন মানে এডনেট মানে ডিষ্টান্স ফ্ৰম এক্স আমি ডিষ্টান্স ফ্ৰম ৱাই আ এইটা বাৰম্বাৰ আপোনাক কওঁ আই কোৰ্ডনেটৰ মিনিং হ'ল আপোনালোকৰ ৱাই কোৰ্ডনেটৰ মিনিং হ'ল ডিষ্টান্স ফ্ৰম এক্স আ এচিছ ফিফটিন ডিষ্টান্স অঁ সেইটাই হ'ল আপোনালোকৰ ৱাই কোৰ্ডনেট আশা কৰোঁ এই কনচেপ্ট ক্লিয়াৰ হৈ যাব কাৰণ এই কোচ্চি আছোঁ সবুবিলাক ৰিপিট হ'ব কোচ্চি এক্স কোৰ্ডেট মানে হ'ল ডিষ্টান্স ফ্ৰম ৱাই এচিছ ৱাই কোৰ্ডনেট মানে হ'ল ডিষ্টান্স ফ্ৰম এক্স এক্সিছ চলাওঁ নেক্সট কনচেপ্টু যিবা এই চব লৰ ক্লাছ মানে আপোনালোকে পঢ়িছিল কোৰ্ডনেট কেতিয়া লিখিব যে কোনো পইণ্টৰ কোৰ্ডনেট কেতিয়াহে

চ' আ ৱাই কোৱেট অ' চেভেন আই কোৱেট অঁ টু ত' চেভেন মাইনছ টু হ'ল ফাইভ ৰ স্কোাৰ চ' তৰ কণ ৰুট অভাৰ আপোনাৰ এই নিজে কৰো প্ৰ'ব্লেম হ'ল মই আপোনাক এতিয়া গোটেই প্ৰ'ব্লেম আপোনাৰ কৰি দিয়ে দুই ৰ স্ক'ৰ হ'ল চাৰি পাঁচৰ স্কেয়াৰ হ'ল পঁচিছ চ' পঁচিছ প্লছ চাৰি হ'ল অনতিশৰ ৰুট অভৰ তৰ ডিষ্টাছ হ'ল অঁতি অভৰ এই টাইপৰ কোৱশ্চিন বি আপোনাৰ আছে ডিষ্টাঞ্চ ফৰ্মু আশা কৰোঁ এইটো টেন্থ ক্লাছ আপোনাৰ বুজি থাকে চ' নেক্সট কনচেপ্টটো আমি যিবা যোনটো আপোনাৰ চেকচন ফৰ্মুলা দেখুন সেকশন ফর্মুলা মানে দেখুন কে বুঝি দিও আপনার এটা টেন ক্লাস রে বুঝি গোটে পয়েন্ট অ

আি পইণ্ট ৰ এই চি পইণ্ট ৰো আপোনাৰ বি ৰন্স হ'ল আপোনালোকৰ এন বুজি পাৰি এই আপোনালোকে দেখি পাৰিব এইটো এতিয়া ডিষ্টাঞ্চ হ'ল এন আইটো ডিষ্টাঞ্চ হ'ল আপোনালোকৰ এম চ' দ তাৰ চি পইণ্টৰ কোনে নেট কেতিয়া বাৰ কৰিব ফৰ্মু হ'ল এম এছ টু প্লছ এন এছ ৱান ডিভাইডেড বাই এম প্লছ এন এম ৱাই টু প্লছ এন ৱাই ৱান ডিভাইডেড বাই এম প্লিলাৰি দেখোন এক্সটৰ্নাল ছেকচন ফৰ্ম খালি মাইনছ আপোনাৰ কৰি দিব এম এছ টু মাইন এছ ৱান ডিভাইডেড বাই এম মাইনছ এন এম ৱাই টু মাইনছ এন ৱাই এন ৱাই ৱান ডিভাইডেড বাই এম মাইনছ এন এইচু আপোনাৰ ল'য়াৰ ক্লাছ পঢ়িছিল ছ' দুজি থাকে যদি বুজি পাৰি নহয় অলৰেডি আপোনালোক বুজাই চাৰিলি মানে আপোনাৰ এই ফৰ্মু ইউজ কৰি যে পইণ্টৰ কোনে নেট বাহাৰ কৰিব যদি সেই পইণ্ট আপোনাৰ যদি ৰেচিঅা দেখিব সেই পইণ্ট কেতিয়া ৰেচিঅ' ডিভাইড কৰিব से लाइन तक को माने लेफ्ट साइड के किती डिस्टेंस रोची ए पॉइंट रो तार राइट साइड डिस्टेंस केते रोची बी पॉइंट रो सो दैट सी पॉइंट रा में कोण निकाल करबा को ए फार्मूला यूज करके इंटरनल सेक्शन फार्मूला ये हैला अपन एक्सटर्नल सेक्शन फार्मूला मेनली आसे अपन इंटरनल सेक्शन फार्मूला क्वेश्चन सो चला दो क्वेश्चन कर

ফাৰ্ষ্ট যি এম ৰেচিঅ সৈতে আপোনাৰ কাহো মল্টপ্লাই কৰোঁ আপোনালোকৰ নেক্সট যি আপোনালোকৰ বি পইণ্টৰ এস কোনেট্কে এন পইণ্ট সৈতে এন কে অ এন থ্ৰী অহ কাহো মল্টিপ্লাই কৰিবে আপোনাৰ এ পইণ্টৰ এক্স কোনে নেট ডিভাইডেড বাই এম প্লছ এন মানে টু প্লছ থ্ৰী ফাইভ আপোনাৰ দেখি পাৰিব এই আচাৰ আপোনাৰ নিজেই কোচ্চাক প্ৰাক্টছ কৰোঁ এইবোৰ আপুনি টেন ক্লাছ ৰে পঢ়ি য' নেক্সট কনচেপ্ট কৈ যাওঁ নেক্সট কনচেপ্ট হ'ল আপোনাৰ এৰিয়া অফ ট্ৰাইলছ এৰিয়া অফ ট্ৰাইংগেল দেখোন যদি ভটিচেছ তিনিটা ভটেছৰ আপোনাৰ দিব কোডনেট মানে এ পইণ্ট দেখোন ট্ৰাইঙেলছ্ৰ তিনিটা ভটিচেছ অ এ পইণ্ট বি পইণ্ট চি পইণ্ট আপোনালোক তিনিটা তিনিটা ভটেচেছৰ ক'ডনেটাৰ এৰিয়া অফ ট্ৰাইংগলছ আপোনালোকে কেতিয়া বাৰ কৰিব এই ফৰ্মু ইউজ কৰি হাফ এক্স ৱান ব্ৰাকেট্ৰে আপোনালোকৰ মল্টপ্লাই বাই ৱাই টু মাইনছ ৱাই থ্ৰী প্লছ এু মল্লিপ্লাই বাই ৱাই থ্ৰী মাইনছ ৱাই ৱান প্লছ এ্ৰী

আপোনাৰ চি পইণ্টৰ কো নেট ধৰ এছ থ্ৰী ৱাই থ্ৰী দি থাকিব যে কোনো তিনিটা পইণ্টৰ আপোনাৰ কোনেট দি থাকিব যদি পচাৰি থাকিব ই কো লিনি নাই আপুনি দেখিব চেক কৰিব ত'লে আপোনাৰ এই ক' কৰিব এৰিয়া অফ ট্ৰাইঙে যদি আপোনালোকৰ জিৰ' আছিলে জানিবে সেই তিনিটা পইণ্ট কো আপোনাৰ কোলিনিয়ৰ মানে যদি এৰিয়া ইকুৱা টু জিৰ' মানে এই এৰিয়া ফৰ্মুটাই ইউজ কৰিব তিনিটা পইণ্ট আপোনালোক কোচ্চন বেলেগ আছে তিনিটা পইণ্ট তিনিটা পইণ্ট আপোনালোক তিনিটা পইণ্ট দেনটা পইণ্টৰ কোনেট দিব আপোনালোক পচাৰিব ইয়ে ক'লিনেট নাই চেক কৰোঁ আপোনাৰ কোলি কোলিনৰ পইণ্ট কি নাই আপোনাৰ ক' কৰিব এৰিয়া অফ ট্ৰাইংগেল এই ফৰ্মুটাই ইউজ কৰিব ফৰ্মু যদি ফৰ্মুলাৰ আপোনাৰ জিৰ' আছিল আনচাৰ ত'লে জানিব তিনিটাংক পইণ্ট কোলিনৰ যদি জিৰ' ন আচিলা জানিবি সেই গোটেই ট্ৰাইংগেছ যে কোনো যদি আপোনালোকৰ এৰিয়া আছিলে এৰিয়া সবে আপোনাৰ পজিট ৰে আৰু এৰিয়া যদি যে কোন জিৰ' বদলি যে কোনো যদি ভেলু আছিল জানিবেছ আশা করছি এইসব কনসেপ্টবি আপনার মানে লোয়ার ক্লাসে পড়ি তবে গোট প্রোবলেম আপনার দিয়েছে আপনার মানে এটা নিজে করুন এই ফর্মুলা ইউজ করি তিনটা পয়েন্টের দেখুন কোর্ডনেট দিয়েছে গোটে ফাইভ টু গোটে মাইনস নাইন মাইনস থ্রি আউ মাইনস থ্রি মাইনস ফাইভ এই তিনটা পয়েন্ট্র সে কেউ তিনটা পয়েন্ট আপনার ট্রাঙ্গেলসর ভটিসেস সো এই ফর্মুলা ইউজ করি আপনারা এরিয়া অফ ট্রাঙ্গালস নিজে বাহার করুন দুইটা দুইটা প্রোবলে দুইটা কোশিন আপনার দিয়েছি আপনি কোয়েশিন দিয়ে তার ভটিসেস আছে আপনার তিনটা পয়েন্ট হল ওয়াই মাইনস ওয়ান মাইনস ওয়ান মাইনস ফোর सिक्स आउ माइनस थ्री माइनस फाइव तीन टाइपा पॉइंट देती ई गोटे एरी अफ ट्राइंगल्स एरिया अफ ट्राइंगल्स तीन टाइम पॉइंट मैंने भट्टसेसे भटेस रोडनेट देती आने एरिया अफ ट्राएंगल्स फर्मला यूज करके बाहर करेंगे ये सब आने लोअर क्लास पढ़ी से बेस मे आइम एस आने नबानी नेक्स्ट कनसेप्ट को जी नेक्स्ट नक्स कनसेप्ट है आपो कनसेपेप्ट स्लोप स्लोप ऑलरेडी मोर प्रीवियस क्लास जो मैंने देखिए दुईटा मैथ क्लास मो ऑलरेडी अपलोड करी से मैथ क्लास रो स्लोप रो कनसेप्ट फिर भी आउ स्लोप रो स्लोप्र माने हला স্লোপ মানে যে যেকোন পয়েন্টর স্লোপ হা সি আপনার এক্স আক্সিস দেখুন এক্স আক্সিস সহ এক্স আক্সিস সহ আনটি ক্লক ওয়াইজ ডিকশন রে মানে আনটি ক্লক ওয়াইজ ডিরেকশন যেতকি আঙ্গেল করি আটিক্লক ওয়াইজ ডিরেকশন যেতকি আঙ্গেল করি তার ভ্যালু

আমি যদি সেই থিটাটা জানি থোৱা তিটা যদি ধৰক ফৰ্টি ফাইভ ডিগ্ৰী দেউতা থিটামানে কিছু এংগেল হৈ পাৰে তিটা ইকুৱ যদি ফৰ্টি ফাইভ ডিগ্ৰী থাকিব তাৰপিছত স্ল'প কেতিয়া বাহাৰ কৰিব টেন তাৰ টেন ভাল্যু আপোনাক কৈছে টেন ফৰ্টি ফাইভ টেন ফৰ্টি ফাইভৰ ভাল্যু কেতিয়া ৱান চ' দৰ ক'ৰ হ'ল এতিয়া স্ল'প আপোনালোকৰ ৱান যদি টেনটা যদি আপোনালোকৰ এক্সৰচাইজ ফৰ্টি ফাইভ ডিগ্ৰী এংগল কৰোঁ আউ গ' এন্সৰ এতিয়া মই কৈছোঁ স্ল'প মানে এই বুজি স্ল'প মানে হ'ল

लाइन जो पचार्टार पॉइंट तो तो को नहीं जो लाइन टाइम तार स्लोप कितनी बाहर करेंगे स्लप्रोट एम द्वारा एम इक्वल इक्ल्टी देखते आंगेल देनी दुईटा पॉइंट कोनेट रोनेट जो लाइन टाइम आपको ड्र करती है दीटा पॉइंट रोनेट देती पचार थोड़ा ये लाइन र स्लोप के तो कौन करेंगे स्लोप इक्वल टू आई तक वाई कोनेट भेज डिफरेंस मैंने आर वाई कोनेट अच्छी वाई टू आर वाई कोनेट अच्छे वाई वाइन तक भर में डिफरेन्स के वाइन आसना डिवाइडेड बाय कौन তাৰ এস কোৰ্ন ভিতৰত ডিফাৰেন্স আৰু আৰান ভিতৰত ডিফাৰেন্স মানে বুজি পাৰ্চেণ্ট ফৰ্মু ক'ৰ হৈ গ'ল এম ৱালু মানে স্ল'প ইকুৱাই টু মাইছন ৱাই ওৱান ডিভাইডেড বাই আপোনালোক ডিভাইডেড বাই এছ টু মাইনছ এনে দূৰ উপায় আপোনাৰ স্লোপ বাৰ কৰি পাৰিব বুজি গ'লে গোটেই হ'ল আপোনালোকৰ যদি আগেল দেউতা মানে এছ এছ যিহেতু আণ্টিক্লক ৱাইজ ডিৰেকচন কেতিয়া এংগল কৰি থাকিব আপোনাৰ মানে স্ল'প বাহাৰ কৰি পাৰিব টেন থিটাৰ ফৰ্মু এম ইটাটা আপোনাৰ এই দেখি থাকে আকৌ কেমি বাৰ কৰিব দুইটা পইণ্টৰ দুইটা যি দুইটা পইণ্টক নিন হৈ তাৰ স্ল'প পচাৰি থাকিব কিন্তু দুইটা পইণ্টৰ আপোনালোকৰ কোৰ্ডনেটি থাকিব এতিয়া আগেল দে নথি ত'লে স্ল' আপোনাৰ কেতিয়াবা বাৰ কৰোঁ ৱাই টু মাইনছ ৱাই ৱান ডিভাইডেড বাই এছ টু মাইনছ এক্স ৱান ৱাই ৱাই টু মানে ৱাই কোৱেটৰ ডিফাৰেন্স ডিভাইড বাই এক্স কোৱেনেটৰ ডিফাৰেঞ্চ আশা কৰিছে এই কনচেপ্ট আপোনালোকে ক্ৰিষ্টাইল ক্লিয়াৰ হৈ থাকে চলাই নেক্সট কনচেপ্ট যাব নেক্সট কনচেপ্ট হ'ল আপোনালোকৰ আগেল বিট্ৱি টু লাইন মানে এটি দেখুন গোটে লাইন এমি যাই আাইন ধর ফর একজাম্পল এমি যাই তা দেখুন গোটে অঙ্গেল ক্রিয়েট হচ্ছে না পচারছে এই ফর নেছি এই হব আপনার মানে কমিটি করবে ফর এক্জাম্পল দেখুন এই লাইন স্লোপ ক লাইন র স্লোপ ধর এম ওয়ান নিলি এই লাইন স্লোপ জ ফর এক্জাম্পলি এম টু সো ফর্মুলা কেব দুইটা তার রিলেসন কম হব তা অঙ্গেল কমিটি জাঁয়া ট্যান থিটা ইকাল টু

তাৰ স্লোপ তেওঁৰ ৰিলেচন ক'ত হ'ব মনে ৰখি থাকোঁ আ এগাম্পল স্লোপ হ'ল এম ৱান দি আ ফৰ এগজাম্পল স্লোপ হ'ল এম টু যদি দাঙি লাইন পৰপেণ্টিকুলাৰ হ'ল তাৰ মল্ট্লিকেশ্যন কেতিয়া হ'ব সবে তল'পৰ মল্টিপ্লিকেশ্যনবেলি মাইনছ ৱান হ'ব চ' এই কনচেপ্ট আপোনাৰ বুজি পাৰি দা লাইন যদি পাৰল হ'ল তাৰ স্ল'প চেম হ'ব দেইটা লাইন যদি পৰপেণ্টিকলাৰ হ'ল

ইয়ে দেখোন আপোনালোকৰ সূক্ষ্মকোণ সূক্ষ্মকোণ মানে হ'লে জিৰোৰু নাইণ্টি ভিতৰত না নাই জিৰো ৰ নাইণ্টি ভিতৰত আপোনাৰ যদি তিটা ৰটা যদি আপোনাৰ জিৰোৰু নাইণ্টি ভিতৰত ৰ'লে টেন ভেলু কণ হ'ব পজিট হ'ব চ' দূক্ষ্মকোণ সূক্ষ্মকোণ মানে আপোনালোকৰ পজিট এইখ এছ সৈতে আণ্টিক্লক ৱাইজ ডাইৰেকচন দেখোন ইয়ে তোল কোণ হৈছিল তোল কোণ মানে কেনেকে নাইণ্টি ওৱান এইট ভিতৰত ৰবিব নাইণ্টি ওৱান এইট ভিতৰত যদি তিটা ৰেন ভেলু ক'ন হ'ব সবেই নেগেট হ'ব চ' জিৰো যদি নাইণ্টি আপোনাৰ ওৱান এইটি ভিতৰত ৰা তিটা তহঁত টেন ভালু আপোনালোকৰ নেগেট হ'ব চ' দিয়ে নেগেট স্ল'প আও দেখোন স্ল'প আপোনালোকৰ যদি পাৰা হ'লে আপোনাক এক্সএ্স সৈতে পাৰাল হ'ল তো আল কেতিয়া হ'ব জিৰ' হ'ব নাই পাৰল মানে জিৰ' টেন জিৰ' ভাল কেতিয়া জিৰৰো ইকুৱে জিৰো নাই সো দি আপোনালোকৰ স্ল'প ক'ৰ হ'ব জিৰ' য' মানে টিকোন বুজিব এই সবসপ্ট আপোনাক বুজি পাৰিব মই এইবিলাক আপোনাৰ এতিয়া বুজাত যদি আঙেল আপোনাৰ জিৰো ৰু নাইণ্টি ভিতৰত ৰবিব মানে টেন থ্ৰীটা ক' হ'ব এতিয়া पॉजिटिव हे so सो दैट पजेट स्लोप जद्दी टाइप ग्राफ जानी ये पजिटी स्लोप ये सब फिजिक्स भी दरकार जदि आपड़ा यही टाइप ग्राफ सो दैट आप जानवे ये स्थल कौन हो थी? मैंने टेन टाइटा नाइंटी वन एट् भित्वी नगेटिव हूँ सो दैट ये नगेट स्ल्ल आज जो पारालाल हम देखिए एक्सइ्स सहित तो पारालालोस लाइन को पचारे तार स्लोप कौन, कौन तार स्लोप जीरो कारण ये जोरोंगेल रोह आंगेल जीरो रोह टेन जीरो आप जीरो जानते आज स्लोप्टा देखो जदिद एक्स सैक्स सहित परपेटिकुलाइस परपेटिव कौन वाइ एक्स सहित पारालाल कौन हम आप

আমি ইকুৱেচন অফ্ লাইন কেমি লেখিবিফৰেণ্ট ফৰ্মৰে অলৰেডি আপোনাক কৈ দি যে সেইবোৰ ডিছকুছ কৰিব স্ল'প ইণ্টৰছেট ফৰ্মল'প ফৰ্মাণ্ডাৰ্ড ফৰ্ম ক' ডবল ইণ্টৰছেপ্ট ফৰ্ম ক' আপোনালোক আ ফৰ্ম বুজাই চালু আৰম্ভ কৰিব নেক্সট কনচেপ্টটো আপোনালোকৰ এই সব কনচেপ্ট আমি বুজিবা ইয়ে হ'ল ফাষ্ট কনচেপ্ট হ'ল ফাষ্ট কনচেপ্ট আপোনালোকৰ জোৰ হ'ব আপোনাক দেখিব আমি স্লোপ ইণ্টাৰচেট ফৰ্মে আমি কেতিয়া ইকুৱেচন অফ লাইন লেখিব ৱাই ইকুৱ এম এক্স প্লছা হ'ল আপোনালোকৰ স্ল'প ইণ্টাৰচেট ফৰ্মে যদি আপোনাক কোৱা হ'ব গোটেই লাইন লেখ আপোনাৰ কেতিয়া লিখিব এই টাইপৰ ফৰ্মে লিখিব ৱাই ইকুৱ এম এক্স প্লছ চি এতি এম ক' এম হ'ল গ্ৰাডিয়াই পাৰিব নহ'লে এমু কোনপাৰিব স্ল'প কৰি পাৰিব গ্ৰাডেণ্ট স্লোপ ভিতৰত আপোনাৰ কনফিউজ হেব এম হ'ল আপোনালোকৰ স্ল'প

মই যোন আপোনাক কৰোঁ আপোনাৰ মানে খাটা কলম বাৰ কৰি কৰোঁ মাথ প্ৰাছ যেতিয়া কৰিব আপোনালোকৰ মেথ তেতিয়া ইম্প্ৰুভমেণ্ট হ'ব কালকুলেট স্ল'প এণ্ড ৱাই ইণ্টৰসেপ্ট হেল্লা কালকুলেট কৰোঁ কোৱশ্চন ক' আমি দেখন্ত জানিলে স্লপ ইণ্টৰছেপ্ট ফৰ্মিপাৰমি লেখিলে আমি জানিবা এম্টা এইটাল স্ল'প আপোনালোকৰ আউ চিটা হ'ল আপোনালোকৰ ৱাই ইণ্টৰছেপ্ট এতিয়া বুজি গ'লে सो दैट ये लाइन टाइक को सही फर्माट्रे आप लिखते सही फर्माट्रे आरोप आपल लाइन टाइम कि लिखे मुझे टू एक्स प्लस थ्री लिख दे वाईटा को वाई टा नगेगेट अच्छी सेपट हो से जीरो अो वाईगला से फर्माट्रे आगे ना नहीं खाली लेफ्ट सैड टाइक रईट सैड्रे लिखीद वाई ईक् टू टू एक्स प्लस थ्री देखते यही फर्माट्रेगा ना वाई ईक्ट एम एक्स प्लस सी सो दी स्लोप के हम ये एम ना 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 सो स्लोप यी आपर हम स्लोप इक्वाल टू टू आ थ्री टाप्रेडी मुझे लिखी इंटरसेप्ट सो बाहर गलानी आप वाई इंटरसेप्ट आज स्लोप देखो टेनसनि मुझ आउ डिफरेन्ट मेथड में भी आप बुझे किमती एक्स इंटरसेप्ट कैलकुलेट करेंगे वाई इंटरसेप्ट कैलकुलेट करेंगे देखो चलो नेक्स्ट प्रोसेस को जी सेम इक्वेसन आम करा ये सब नोट डाउन मैंने दिखाँ नेक्स्ट आपण मान रही से सेम इवेसन टाक टू एक्स माइनस वाई प्लस थ्री इक्वाल टू जीरो मुझे पचारकुलेट কালকুলেট এটি এক্স ইন্টারসে পচারছে এক্স ইন্টারসে জান কালকুলেট এক্স এক্স অ্যান্ড ওয়াই ইন্টারসেপ্ট হা ক্যালকুলেট করতে সমস্ত কালকুলেট করতে পারে আপনার কমিটি বাহার করি ফার্স্ট দেখুন এক্স ইন্টারসেপ্টর ইন্টারসেপ্ট এটি टू जीरो मानते एक्स इंटर सेट बाहर करेंगे वा वाई जगह जीरो पुट कर दे वाई जगह जीरो पुट कर दिखाते इंटरसेट बाहर जब वाई जगह जिरो पुट करेंगे एक्स जगह पुट फुट करें वाई जगह जिरो पुट कर मैंने वाइ जगह मुझे फुट कर प्लस थ्री इक्वल टू जीरो চ' দট জিৰ'ৰ জিৰ' এই প্লছ থ্ৰী অঁ থ্ৰীটাক সপৰ্টকু না ক' হ'ব নেগেট হ'ব নাই টু এক্স ইকুৱ মাইনছ থ্ৰী ছ' এক্স ই টু মাইনছ থ্ৰী বাই টু ইল আপোনাৰ এক্স ইণ্টাৰচেপ্ট ৱাই ইণ্টাৰচ্ট কেনেকুৱা কৰিব ৱাই ইণ্টাৰচেট আমি কেতিয়া কালকুলট কৰিব দেখি দিয়ক ৱাই ইণ্টাৰচেপ্টটো আমি কালকুলট কৰা ফুট এক্স ই টু জিৰ' এক্স ই টু জিৰ' এক্স জাগে জিৰ' পুট কৰি দিব আমি ৱাই ইণ্টাৰচেট বাৰ যিব বাহি এক্স জাগে জিৰ' পুট কৰি দিয়ক এক্স জাগে মোক জিৰ' পুট কৰি দিলে ইকুৱেচন নে আপুনি পুট কৰিব মাইনছ ৱাই প্লি ই টু জিৰ' ये जीरो आं रही आप माइनस वाई इक्वल टू माइनस थ्री टाइप नहीं गले पॉजिटिव से गले नेगेटिव माइनस माइनस काट ताले वाई इक्वल टू आप थ्री स्लोप बाहर इंटरसेप्ट बाहर बाग ना, ना से बाहर तला पुब्ब प्रोसेस भी सै बाहर रे प्रोसेस्रे आपर सेम बा टेनसन आ गोटेट प्रोसेस जी आ ग प्रोसेस भी आप इंटरसेप्ट वाई इंटरसेप्ट स्लोप केन बाहर मु बुझेजुद আপোনাৰ চম ইকুৱেচনটা নেবা চম ইয়েচনটা আপোনালোক নেবু এছ মাই কোৱে চেম ইকুৱেচনটাই আমি নেও এইকে বুজি পাৰিব টু এছ মাইনছ ৱাই প্লছ থ্ৰী আপোনালোক বুজি যাওঁ আও গোটেই জিছ আপুনি প্ৰিভি পূৰ্ব যি আপোনাৰ ল'ৰাৰ ক্লাছ মানে পঢ়ি থাকিব এক্সৰ কোফিচেণ্টটো ক'ত কমি ইয়াৰ আপোনাৰ এক্স সেই কনষ্টাৰ্ট টমটা মল্ট্লাই হৈ থাকিব সি হ'ল আপোনালোকৰ এক্স এক্স আপোনাৰ ক'ৰ সি আপোনাৰ কোফিচেণ্ট এছ কোফিচিয়েণ্ট কোফিচেণ্ট লাভ কৰা এছ কোফিচেণ্ট এতিয়া কোফিচেণ্ট থাকিব এ লিখা এ কেতে টু অঁ আছে অঁ

পইণ্ট স্ল'প ফৰ্ম ফৰ্মু আপোনাৰ ক'ৰ ৰ যদি গোটেই পইণ্ট আপোনাৰ দি থাকিব ধৰক এছ ৱান ৱাই ৱান গোটেই পইণ্ট দিছি আপোনাক আলোপ আপোনাক ফৰ এগজাম্পল এম দি ত'লে আপোনাক পচাৰি তাৰ লেখ তাৰ ইকুৱেচন অফ লাইন আপোনাৰ কেমেতি লিখিব মানে গোটেই পইণ্ট দেখি সেই ক'ত গোটেই লাইনটে এই পইণ্ট দেকি পাছ কৰিছে আৰু তাৰ স্ল'প অঁ এম ত'লে আপোনাক পচাৰি থকেচন অফ লাইন আপোনাক কেমি লেখিব আকৌ কণ কৈ আকৌ কহি পইণ্ট স্ল' ফৰ্ম

এই পয়েন্ট দেখি আপনার মানে গোটে ইকোয়েশন অফ লাইন লিখুন কোশ্চিনে আপনার দিয়েছি কোয়েশ্চিনটা আপনার স্লোপি আই পয়েন্ট দেখি লাইনটা পাস করছি আপ ইকয়েশন অফ লাইন আপনার মানে সমস্ত লেখন্ত এই ফর্মুলা ইউজ করি এই ফর্মুলা ইউজ করি কমিটি লিখে ফর্মুলা কোণ ইয়ে কোণ না নাই ইয়ে হল আপনার কোণ না নাই ফর্মু ইউজ করতো ওয়াই মাইনস ওয়াই ওয়ান ওয়াই মাইনস মাইনস ওয়ান বুঝিপার্লে টু আপোনাৰ নিজে কৰোঁ হ'লে মই কৰি দিব আপোনাৰ গোটেই কেশচিন আপোনাক কিন্তু নিজে কৰোঁ ৱাই মাইনছ মাইনছ কয় প্লছ হৈগলা ৱাই প্লছ ওৱান তাৰপৰা ওৱান ৱান মল্লিপ্লাই অঁ মানে সেইম চেমি লখি পাৰিব ওৱান যা সৈতে মল্ট্লাই লাগে চেম নম্বৰ হিচাপে ক' হ'ব তাক গোটেই সাইড কিবি আপোনাৰ নি আপাৰিব ৱাই আপোনাৰ প্লছ ওৱান মাইনছ এসটাই এপুকু আছিলে মাইনছ হ'ব আুটাই সপটে নেগেট অঁ এইটোক আছিলে ক' হ'ব পজিট হ'ব চ' আপোনাৰ লেখি পাৰিব এই কোৱশন চ' ৱাই মাইনছ এলস থ্ৰী ইয়াল টু জিৰ' ইয়াৰ আপোনাৰ ইকুৱেচন অফ লাইন আছিল তা মানে আপোনালোকৰ দেখোন যদি গোটেই পইণ্ট দি থাকো স্ল'প দে আপোনালোক পইণ্ট স্ল'প ফৰ্ম লেখি আপোনালোক এই টাইপৰ কোচ্চি আছুচ স্ল'ব ফৰ্ম লেখিকি আপোনাৰ কণ লিখি পাৰিব তাৰ ইকুৱেচন অফ লাইন আপোনাৰ লিখি পাৰিব নেক্সট ফৰ্মটু যিবা নেক্সট ইকুৱেচন অফ লাইন আপোনাৰ কেতিয়া লিখিব

আপোনাক কেমি লিখিব ফৰ্মু আপোনালোক দেখোন ইকুৱেচন অফ লাইন ৰ ফৰ্মু ই অফ লাইন ৰ ফৰ্মু কুজ কৰ ইকুৱেচন অফ লাইন ৰ ফৰ্মুলা হ'ল আপোনালোকৰ ৱাই মাইনছ ৱাই ৱান ডিভাইডেড বাই ৱাই টু মাইনছ ৱাই ওৱান তাৰপৰা ক' লিখিব এক্স মাইনছ এডেড বাই এ বুজি পাৰিলে কম ফৰ্ম কোচন লাইন লাগে ৱাই মাইনছ ৱাই ৱান ডিভাইডেড বাই ৱাই টু মাইনছ ৱাই ৱান এছ মাইনছ এক্স ৱান ডিভাইড বাই এক্সটু মানে ৱান চ' দোঁ কোচ্চন কৰি দা যা দ্বাৰা কি আপোনালোকৰ কনচেপ্ট হৈ যাব ক্ৰিষ্টাল ক্লিয়াৰ চলু কোচ্চন কৰিব কোচ্চন মই আপোনালোকে গোটেই দেই গোটেই কেশচ্চন লিখো গোটেই লাইন গোটেই কোচ্চিটাক লিখি দেউতা গোটেই লাইন দুইটা পইণ্ট দেকি পাছ কৰি গোটেই পইণ্ট হ'ল আপোনালোকৰ ৱান টু আইণ্ট দিছে আপোনাৰ থ্ৰী ফ'ৰ

ৱাই ইণ্টৰছেপ্ট ডবল ইণ্টাৰচেট ফৰ্মে আপোনাৰ কেমি লিখিব ইকুৱ অফ লাইন হ'ল ডবল ইণ্টৰছেট ফৰ্মৰ্মৰ দেখোন ইকুৱেশাই কেতিয়া ইকুৱেচন অফ লাইন ফৰ্মা কেতি ডবল ইণ্টৰসেট ফৰ্মৰ ইকুৱ অফ লাইন কেতিয়া এক্স বাই এ প্লছ ৱাই বাই বি ইকুৱা আপোনালোকৰ ডবল ইণ্টৰসেট ফৰ্মেশ অফ লাইন ইয়ে বিকুৱেচন অফ লাইন কিন্তু এই ক' এটা আপোনালোকৰ এছ ইচেপ্ট আপোনালোকৰ কণ ৱাই ইণ্টৰসেপ্ট सब नोट डाउन कर दिखाँ जो मैंने बुझी नाँ पूरा जीरो रूम बुझे मैंने कौट पाएन ये टाइप क्लासेस र्लासेस एक्स इंटरसेप्ट ए है एक्स इंटरसेपेट बी है आना वाई इंटरसेप्ट सो डैट इक्वेशन ऑफ लाइन लिखिपारे मुझे प्रोब्लेम दे गोटे क्वेश्चन आपची क्वेश्चन लिखतु क्वेश्चि आपची आपच्च सेवेन एक्स प्लस थ्री वाई इक्वाल टू ट्वेंटी वापस ये पचार फाइंड फाइंड एक्स इंटरसेप्ट एंड ৱাই ইণ্টৰছেট্ট আপোনাৰ বাৰু কৰি পাৰিব কি নাই কোনো এক্স ইণ্টৰ চেট ৱাই ইণ্টাৰ চেট এই লাইনটা থাকিব আপোনাৰ বাহাৰ কৰিব আপোনাৰ ফাৰ্ষ্ট দেখোন এই ফৰ্মেট্ৰে মই আপোনালোক অলৰেডি বুজি চাৰিলে এক্স ইণ্টাৰচেট ৱাই ইণ্টাৰচেপ্ট ডিফাৰেণ্ট ফৰ্মি ফৰ্মাৰিও গোটেই নোৱাৰা ফৰ্মেট আপোনাক আপোনাক শিকাওঁ ডবল ইণ্টাৰচ্ট ফৰ্ম ডবল ইণ্টাৰচেট ফৰ্মে এই টাইপৰ আপোনাৰ দেখোন এই কুৱেশা যি টাইপৰ অঁ সেই টাইপৰ আগে ফৰ্মে ল'ব পাৰিব সেইটাই ফৰ্মেৰে কেতিয়া লিখিবা

ৱাই ইণ্টাৰচ্ট হ'লে আপোনালোকৰ চেভেন কেতিয়াবা ই ডবল ইণ্টাৰচেপ্ট ফৰ্মেৰে আপোনাৰ খালী যদি এক্স ইণ্টাৰচেপ্ট আপুনি কোচ্চন গোটেই দোঁ মই আপোনাক এতিয়া এক্স ইণ্টাৰচেপ্ট থি ৱাই ইণ্টাৰচেপ্ট ফ'ৰ এইটাই বুজি পাৰিবি আপোনাৰ দেখোন সেম জিছক মই আপোনাক বুজাবিচি আছে আপোনাক কোচ্চন দিয়ে কোচ্চি প্ৰা কৰোঁ আছে কেশচ্চি যে কোচ্চি আপোনাৰ প্ৰাক্টছ কৰিব আপোনালোকৰ কনচেপ্ট হৈ যাব আপোনালোকৰ কোন ক্ৰিষ্টাল ক্লিয়াৰ হৈ যাব চ' চলি আৰম্ভ কৰিব নেক্সট গোটেই কনচেপ্ট আপোনাক আপোনাক নেক্সট কনচেপ্টৰ প্ৰাক্টছ কৰোঁ নেক্সট কনচেপ্ট হ'ল আপোনালোকৰ গোটেই কোচ্চি দেশ আপোন মানৰ এক্স ইণ্টৰচেপ্ট আপোনাক এণ্টৰসেপ্ট কোচ্চনে দিছে আপোনাক থ্ৰী আই ইচেপ্ট আপোনাক কোচ্চনে দি আপোনাক চেভেন ফাইণ্ড

इक्वाल टू वा देखो क्रस मल्टेसन कर दिखाई या सहित ये आ तौर तो, सहित आ ते कि ना तेल वी सो दट क्वेशन अफ लाइन सेवेन एक्स प्लस थ्री वाई इक्वाल टू ट्वेंटी वाइन इक्वेसन अफ लाइन पाइलाना नहीं आम सो आपर सब तो क्रिस्टल क्लीयर सो डब आपंक एक्स इंटरसेप्ट वाई इंटरसेप्ट भी इंटरसेप्टी आपयेसन अफ् लाइन लिख पारे आ गोटे पॉइंट गोटे स्लोप देते भी गोटे पॉइंट आउ स्लोपाते भी आपयेसन अफ़ लाइन लिख पार्टी दुटा पॉइंट खाली जनाथ थी आ किसी जनाना इक्वेशन अफ़ लाइन लिख पारे आप सब फर्माट्रे सब फर्म्रे आवेशन अफ् लाइन शिखेदे आठ ए जी फर्म्रेपी पढ़ाई पार्बे टाइप फिल्ड क्लासेस ये टाइप्र ईज लांगुएज आप बुझे ना चलतु नेक्स्ट कनसेप्ट को आम जास्ट कन्सेप्ट

নেক্স কনসেপ্ট আমি যা নেক্সট কনসেপ্ট কখন অ্যেক্স কনসেপ্ট আমি যা গোটে পয়েন্ট দেখুন ইয়ে গোটে পয়েন্ট দিয়েছি ফর এই পয়েন্টটা পি দে এই পয়েন্টর এই পয়েন্ট গোটে লাইন এটি দেখুন লাইন এটি পাস করছে এই পয়েন্ট লাইন প্রতি ডিস্টান্স আপনার মানে কমিটি ক্যালকুলেট করবে এই লাইনটার ইকোয়েশন ফর এক্জাম্পল আপনার লাইন রকয়েসন ফর একজাম্পলি এক্স বি ৱাই প্লছ চি ই জিৰ' এ মানে বুজি পাৰ্চত এ এ বি ক' মই অলৰেডি বুজি যাইছোঁ এ হ'ল এক্সৰ কপচেণ্ট বি হোৱা ৱাইৰ কফচেণ্ট কপচেণ্ট মানে তাৰ সেই যি কনষ্ট মল্ট্লাই কৰি আপোনালোকে আপোনালোকৰ কনষ্টাণ্ট হ'লে ইয়াাৰ্ড ইকুৱেচন এই টাইপৰ বি দেখিলে ই জানিব দেখোন যো আপোনালোকে দেখুৱাই সবে ৰখি ইচন অফ ষ্টেট লাইন সবে আপোনাৰ কোন লিনিঅৰ ইকুৱেচন লিনিঅৰ ইকুৱেচন এইটাই আপোনাৰ ল'য়াৰ ক্ল্ৰে পঢ়ি থাকিব আপোনালোকে কৈ দিব পূৰা জিৰ' হৈ যায় ভুৰি হৈ বুজি পাৰিব লিনিঅৰ ইকুৱেচন মানে হ'লে আপোনালোকৰ যাহাৰ ডিগ্ৰী

চ' চলু আমি গোটেই পইণ্ট দিছো গোটেই পইণ্টৰ কোনে ৱান ৱাই ওৱান আইন অটাই প্ৰত্যেক তাৰ ডিষ্টাঞ্চ কেতি কালকুলেট কৰিব ফৰ্মু হ'ল আপোনালোকৰ এছ জি ৰো আপোনাৰ দেখোন ফৰ্মুট ক'ৰ ধৰ মই আইদেউ এই যা আছে এক্স জিৰ' আৰ পইণ্টৰ কোৰ্ন অঁ এক্স জিৰ' ৱাই জিৰ'ৰ সো এই লাইনৰ কোৰ্নেট হ'ল আপোনালোকৰ লাইৰ ইকুৱেচন হ'ল এক্স প্ল বি ৱাই প্লছ ফৰ্মু ক'জ কৰবে এছ জিৰ' প্লছ বি ৱাই জিৰ' প্লছ ডিভাইডেড বাই এ স্ক বি স্কয়াৰ এ স্কোাৰ বি স্কোাৰ ক'ৰ এ হ'লে ক' এক কফিচেণ্ট স্কুৱাৰ আপোনালোকৰ ৱাইৰ কফিচেণ্ট স্কোাৰ ৰুট অভৰ যুঁজি পাৰিম টেনচন নি প্ৰব্লেম কৰিব সব কনচাৰ্ট আপোনালোকৰ হৈ যাব ক্ৰিষ্টা ক্লিয়াৰ চলায় গোটেই প্ৰ'ব্লেম কৰিব প্ৰ'ব্লেম আপোনাৰ লেখন্তু গোটেই গোটেই ইকুৱেচন অফ লাইন আপোনাক গোটেই লোকেশ্যন অফ লাইন দেদা আপোনাক প্ৰ'ব্লেম কৰোঁ প্ৰ'ব্লেম কলে আপুনি নিহেতিয়া বুজি পাৰিব মই এইটো লিভাইদেউ পূৰা গোটেই ইকুৱেচন অফ লাইন আপোনাক দেখিছে গোটেই ইকুৱেচন অফ লাইন কোৱশ্চিন লেখন্তু কোৱশ্চিন্ প্ৰাক্টছ কৰোঁ থ্ৰী এক্স প্লছ ফ'ৰ ৱাই প্লছ ফিফ্টিন ইকুৱা টু জিৰ' ইকুৱেচন অফ লাইন দি আছে পইণ্ট আপোনাক দিছে গোটেই পইণ্ট দি ওৱান টু ৱান টুৰু এই ইকুৱেচন অফ লাইন কেতিয়া ডিষ্টানসৰ ৰহিব মই এই ফিগৰ বি কৰি দিব

প্লছ ফ'ৰ ইণ্টু আপোনাৰ ৱাই কোনেটৰ ৱাই কা পইণ্টৰ ৱাই কনেটা কুট কৰি দিয়ক ৱাই জাগে ফ'ৰ ইণ্টু টু প্লছ ফিফ্টি ডিভাইডেড বাই ক' কৰিব আবেলি ডিষ্টান্স মনে ৰখি ডিষ্টান্স সবে ক'ম হ'ব ম'ড হ'ব মানে কেনে নেগেট হ'ব নেকি গোটেই দূৰতে কেগেট হ'ব ডিভাইডেড বাই ক' হ'ব ডিভাইডেড বাই দফিচণ্ট আেট লাইনৰ এছ কোফিচেণ্ট কেতিয়া অঁ এ কেতে থ্ৰী অঁ নে নাই

बै ये देखो नौ प्लस षोहल के पचिश पचीस रूट ओपर के पाँच छब्स बै पांच सो आपंट्री लाइन प्रति डिस्टा के छब्बीस बै पांच आपत पॉइंट लाइन प्रति डिस्टेंस जो पचार थोड़ा आज कौन करेंगे खाली आप पॉइंट को पॉइंट खाली एक्स जगह से पॉइंट रक्स को पुट करदेवे इक्शन लाइन ने आउ वाई जगह आप इक्शन लाइन जो वाई थोड़ा वाई जगह से पॉइंट रई को पुट करदेवे सोलह डिवेइड बै तरह एक्सकोफिंट आर एक्सकोफि

ইকুৱা টু যদি বি ৱান বাই বি টু হু নট ইকুৱা টু আপোনাৰ যদি চি ৱান বাই সি টু হুই এইটা হ'ল কণ্ডিচন ফৰ পাৰা লাইন এই চব জানি থাকিব আপোনাৰ মানে এই চব জানি থাকিব নে নাই জানি নাহি জানি দিয়া মানে দেখোন আ কোপিচেণ্ট আ এ অ এ বাই এ মানে আইটাং চেম থানে এ কফিচেণ্ট আপোনাৰ যি এক্স কোপিচেণ্ট তাৰ ৰেচিঅ ই কফিচেণ্টৰ ৰেচিঅ আ যোন আপোনালোক ৰিটা খালি আপোনালোকৰ ডিফৰেণ্ট ৰ এইবোৰ আপোনাৰ কণ্ডিচন আপোনাৰ জানি থাকিব চ' দুইটা পাৰা লাইন ভিতৰত ডিষ্টাঞ্চ আপোনাৰ কালকুলেট কৰোঁ ফৰ্মু হ'ল

এই ওৱান বাই এই টু যদি আপোনালোকৰ বি ৱান বাই বি টু সেই ইয়াল হ'ল আট ই টু চি ৱান বাই চি টু হ'ল সি হ'ল আপোনালোকৰ পাৰা লাইনছ আমি দেখিদে থ্ৰী বাই সিক্স ইাই এইট আপোনাৰ ইকুৱা টু মাইনছ টেন বাই ফিফটিন লাগি দেখন্তু ইয়ে তিন কাটিলে কোনো দুই হ'ব ওৱান বাই টু ই ইমান ইয়ে বি ডু কাঢ়িলে ওৱান বাই টু হৈগলা মানে এই দুইটা ইকুৱা কিন্তু ইয়ে দেখোন আকৌ পাঁচৰে কাঢ়িলে কেতিয়া হ'ব ইয়ে দুই হ'ব আকৌ পাঁচৰে কাঢ়িলে তিনি মানে ৰেচিঅ দেখোন এই দুইটাইৰ ইয়ালৈ ইয়ে ক'ৰ হ'ব নট ইল ৰৈ কণ্ডিচন চেটফাই কল এ ৱান বাই টু ইৱান বি টু নট ই বাই টু চা ডি হ'ল পাৰি ডিচ কে আপোনাক ফৰ্মু অলৰেডি কৰি চাৰিলি চি ৱান মাইনছ চি টু ডিভাইড বাই এ স্কাৰ প্লছ বি স্কুৱাৰ ৰুট অভাৰ বুজি পাৰ্চ না নাই मान देख दूर फास्ट लाइन टाइम लिख थ्री एक्स प्लस फोर वाई माइनस टेन इक्वाल टू जीरो माने यी आपर ए वे आप ये आपला सी ओन आइनटा कौन अच्छी सिक्स एक्स प्लस एट वाई प्लस फिफ्टन इक्वाल टू जीरो देखो आपद गोटे डिड करदे कह ये थ्री एक्स होगा ईला फोर वाई होगा प्लस फिफ्टन में भी टू सब सबुत्र टू डिड करदे सो देखो य थ्री एक्स प्लस फोर वाई रहा है so, तो भी थ्री एक्स प्लस फोर वाई रहा खाली आपर सी टर्म टा डी टीफरेन्स रहा सो सी ओन माइनस सी टू कर दिखता माइनस टेन माइनस फिफ्टन बै टू डिडेड बाय ए स्क् प्लस वि स्क्यर रुट ओवर ए स्क्ार प्लस वि ए स्क्र विस्कोर किए अच्छे ए है आप थ्री बीला फोर सो कौन है जगह हो माइनस टेन माइनस फिफ्टीन डिडेड बाय আপোনাৰ কেতিয়া তিন স্কেয়াৰ প্লাৰ স্কুৱাৰ ৰুট অভৰ আৰু সবে ডিষ্টান্স সবে ক' হ'ব মড হ'ব কেনে নেগেট হ'ব নেকি চ' মাইনছ টেন এই ফিফটিন বাই টু অঁ চৰি ফিফিন বাই টু আপোনাৰ এই নিজে বাহিৰ কৰোঁ আনচাৰ কালকুলেট কৰো নহ'লে মই আপোনাক কালকুলেট কৰি নহ'লে এইটো আপোনালোক লিখি দিয়ক নোট ডাউন কৰি দিয়ক আপোনালোকৰ কোন ৰ তাৰ চি ৱান কেতিয়া চি ৱান থাকে আমাৰ কৰি দিব প্ৰ'ব্লেমটা তাৰ চি ৱান ঠাই মাইনছ টেন আৰু কেতিয়া চি টু মানে কনষ্টাণ্ট অম কেতে মাইনছ

আৰ ৰুটৰ মাইনছ টেণ্টি কেতিয়া মাইনছ টুৱেণ্টি মাইনছ থাৰ্টি ফাইভ বাই টু ডিভাইডেড বাই ই কেতিয়া হ'ব ফাইভ এই যাব নাই ষোল্ল ন পঁচিছ পঁচিছ ৰুট অভাৰ ফাইভ আৰু আমাৰ ম'ড মড মানে নেগেটিভ নেগেটিভ পঁয়ত্ৰিছ বাই টু শুন ন

काल्कुलेट कर फर्मुला यूज करके आउ नेक्स्ट नेक्स्ट कनसेप्ट जो रोक भिड बहुत लेंथ गलानी